দুটাৰাত নিজ হাতেৰে গুণমালা খোদিত কৰা এগৰাকী এগৰাকী শিল্পী। এজাক বৰষুণত চৰিয়া পাতি পানী টুকি এটা জৰাজীৰ্ণ গৃহত বসবাস কৰিছে এইগৰাকী শিল্পী ৰবীন্দ্ৰ দাসে। এসময়ত হাতী ফান্দি হিচাপে পৰিচিত লোকশিল্পী ৰবীন্দ্ৰ দাসৰ কণ্ঠেৰে 73 বছৰ বয়সতো নিগৰে হৰিনাম, গোৱালপৰীয়া লোকগীত। তবলা, দুতাৰা, হাৰমনিয়াম, খোল আদি বিভিন্ন লোকবাদ্য নিৰ্মাণৰ লগতে বজোৱাটো পাৰ্গত ৰবীন্দ্ৰ দাস আজি যেন ৰণত পৰি কলীয়া হ'ল। একালত বহুকেইটা হাতী ধৰা এইগৰাকী ফান্দি ৰবীন্দ্ৰ দাসে সদাগৰসমূহে হাতী কিনি নিয়া পুৰণি দিনবিলাকলৈ মনত পেলাই আজিও আৱেগিক হৈ পৰে। প্রায় আজির পর আরো 20 বছর আগর কথা। কিমান হাতি তেনেকে ধরিলে? হাতি প্রায় 6-7টা মান ধরিছো। বনরিয়া হাতি ঘরতে বনরিয়া হাতি ধরি পলাই ঘরতে বয়স করাইছো। কত করে গই? আমার ডবকা আছে। আমার লোক বাদ্য মূর হরু কালপে আসিলে, হাতি ধরা পাই আসিলে, লগতে লই ফুরিছো, হাতির উপরতে ঘুরি ফুরিছো, আর হাতির লগতে সকল কিছু উপার্জন পাইছো। এফালে লোকশিল্পী হিসাবে বহুমুখী প্রতিভাৰ গৰাকী ৰবীন্দ্ৰ দাসে আজিলৈকে নাপালে কোনো ধৰণৰ স্বীকৃতি। কোনো চৰকাৰী আঁচনিয়ে স্পৰ্শ নকৰিলে কলিয়াবৰৰ নিজ চিলাবন্ধাৰ ৰবীন্দ্ৰ দাসৰ পৰিয়ালটোক। এটা ঘৰ বিচাৰি মুখ্যমন্ত্ৰীক আহ্বান জনাই এইদৰেই হুকহুকাই কান্দি উঠিল শিল্পীগৰাকী। প্ৰাৰ্থনা জনাইছো, মই নিতলাত দুখীয়া মানুহ, মই দুখী কম। গুৰুজনাই বহুত বস্তু মোক দিছিলে, কিন্তু মই আগবঢ়াই নিব নোৱাৰিলোঁ। চৰকাৰৰ আহ্বান জনাইছো মোৰ ঘৰটোৰ ল'ৰা ছোৱালীৰ হকে যাতে মোক অকণমান সহায় কৰি পেলাই আগবঢ়াই দিয়ে। তাকে আপোনালোকৰ ওচৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদী তেওঁলোকৰ ওচৰত মই কাতৰ চোকে প্ৰাৰ্থনা জনাইছো। ইফালে শোণিতপুৰ জিলাৰ মিছামাৰীৰ জিয়া গাভৰু গাঁৱৰ এইগৰাকী আইতাৰ কাহিনীও প্ৰায় একেই। 70 ঊৰ্ধৰ মনেশ্বৰী ভূঞা নামৰ এইগৰাকী আইতাই এতিয়া দিন কটাইছে এটা ভঙা জুপুৰিত। ৰ'দৰ দিনত ৰ'দ, বৰষুণৰ দিনত বৰষুণে চুই যায় আইতাৰ এই জুপুৰিটোক। ৰাতিৰ আকাশতো তৰা গণিব পৰা এই জুপুৰিটোত থাকিয়েই এতিয়া জীৱন সংগ্ৰামত ব্ৰতী হৈ আহিছে এইগৰাকী আইতা। প্ৰতি বছৰে নিৰ্বাচনৰ সময়ত বিভিন্ন জনপ্ৰতিনিধিসকলে প্ৰতিশ্ৰুতি দি থৈ যায়, যদিও পিছলৈ সেয়াই হৈ পৰে ফুটুকাৰ ফেন। চৰকাৰক এতিয়া আৱাসগৃহ প্ৰদান কৰিবলৈ কাতৰভাৱে আহ্বান জনালে এইগৰাকী আইতায়ো। টকাৰো অহা নাই, ঘৰটো জহি পৰি গৈছে, বনাবও পৰা নাই, টকা পইচা হাতত নাই, এনেকুৱা মানে হৈছে। টিংপাতবিলাকো ভাঙি গৈছে, বেৰখৰবিলাক ভাঙি গৈছে, এনেকেই সোমাই আছো আৰু ভকা জুপুৰি, ইফালে বিয়ালী গুৰ সোমাই। কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।